সকলো বন্ধু বান্ধৱীকে দীপিকা কিচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে ছাগলীৰ মাংসৰ ৰেচিপি এটা লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। এতিয়া নিমখ আৰু হালধি দি দিব আৰু তাৰ পিছত কাটি লোৱা আলুখিনি প্ৰথমতে অলপমান ভাজি ল'ব লাগিব। আপোনালোকৰ যদি মোৰ এই ৰেচিপিটো চাই ভাল লাগে তেন্তে ৰেচিপিটো আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব। আলু কেইপিচ ভজা হৈছে, এতিয়া উঠাই ৰাখিব। সেই তেলখিনিতে ইলাচি, লং, ডালচেনি আৰু গোটা জিৰা দি দিব। মিহিকৈ কটা পিঁয়াজ এটা দি দিব আৰু ভাজি লোৱা পিঁয়াজ এটা দি দিব। আদা নহৰুৰ পেষ্ট 2 চামুচ দিব ডাঙৰ চামুচেৰে আৰু এটা ডাঙৰ পিঁয়াজ পেষ্ট বনাই দি দিব। তাৰপিছত আটাইখিনি 2 পৰা 3 মিনিটমান সময় লৰাই ভাজিব লাগিব। 2-3 মিনিট ভজাৰ পিছত তাত সোৱাদমতে নিমখ, হালধি গুড়ি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ দি দিব। তাৰপিছত পুনৰ 2 পৰা 3 মিনিটমান সময় ভাজিব লাগিব। এতিয়া ধুই পখালি লোৱা ছাগলীৰ মাংসখিনি দি দিব। ইয়াতে 700 গ্ৰাম ছাগলীৰ মাংস ব্যৱহাৰ কৰা হৈছে। মাংসখিনি দিয়াৰ পিছতো মছলাৰ সৈতে লৰাই 10 মিনিটমান সময় ভাজিব লাগিব। দহ মিনিট ভজাৰ পিছত ভাজি ৰখা আলু কেইপিচ দি দিব আৰু আলু কেইপিচ দিয়াৰ পিছতো পুনৰ 5 মিনিটমান সময় ভাজিব লাগিব। ভাজতে যেতিয়া মাংসখিনিৰ পৰা ধুনীয়া গন্ধ বাহিৰ হ'ব তেতিয়া জোখমতে পানী দি দিব। পানীখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব লাগিব। আৰু গেছৰ জুই মিডিয়াম ফ্লেমত ৰাখিব আৰু ঢাকনিখন লগাই 15 মিনিটমান সময় উতলাব লাগিব। মাজতে ঢাকনি গুচাই এবাৰ বা দুবাৰ লৰাই দিব। 15 মিনিট পিছত ঢাকনিখন আঁতৰাই ল'ব আৰু মাংসখিনি ভালকৈ মিহলাই ল'ব। কেঁচা জলকীয়া 2টা দি দিব আৰু শুকানে ভাজি গুড়ি কৰি লোৱা ইলাচি, লং, ডালচেনি, গোটা জিৰা, গোটা ধনিয়া মছলাখিনি খুন্দনাত খুন্দি দি দিব। মছলাখিনি খুন্দাটো দেখুওৱা হোৱা নাই। আপোনালোকে মছলাখিনি শুকান কেৰাহীত ভাজি লৈ খুন্দনাত নতুবা মিক্সি জাৰত খুন্দি পেলাই দি দিব। মছলাখিনি দিয়াৰ পিছত পুনৰ 5 মিনিটমান সময় ঢাকনিখন লগাই উতলাব লাগিব। এয়া 5 মিনিট পিছত মাংসখন দেখিবলৈ ঠিক এনেকুৱা ধৰণৰ হ'ব। ছাগলীৰ মাংসৰ ৰেচিপি ৰেডি হৈ গ'ল। গেছৰ জুই নুমুৱাই দিব আৰু নমাই গৰমে ভাতৰ লগত পৰিৱেশন কৰিব। মোৰ এই ৰেচিপিটো চাই যদি ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনালোঁ।